বহাগ মাহত কলপচলা খাব লাগে। কলপচলাত আইৰণ থাকে, সেইকাৰণে আমি কলপচলা খাবৰ কাৰণে ৰেডি কৰিছোঁ। ঘৰৰ বাৰীৰে ভীমকলৰ গা-গছ কাটি আনি খুব ভিতৰৰ কোমল অংশটো উলিয়াই খুব মিহিকৈ কাটি অলপমান মোহাৰি লৈছোঁ। আৰু ইয়াৰ লগত দিবৰ কাৰণে অলপমান মচুৰ দালি তিয়াই থৈছিলোঁ, এইখিনিও ইয়াৰ লগত দিম। এতিয়া এটা কেৰাহীত অলপমান তেল গৰম কৰি ইয়াতে মা মছলা গোটেইখিনি দিছোঁ, দুটামান তেজপাতো দিছোঁ ইয়াতে। আৰু ইয়াত আকৌ পচলাখিনি ঢালি দি খুব ধুনীয়াকৈ লৰাই বগৰাই সানি আছোঁ। অলপমান সানাৰ পিছত ইয়াত আকৌ মচুৰ দালিখিনি মই দি দিলোঁ। মচুৰ দালিখিনিও ঠিক তেনেকৈ ধুনীয়াকৈ লৰাই বগৰাই সানি অলপ সময়ৰ কাৰণে এইখিনি ঢাকি থওঁ। 15 মিনিটমানৰ পাছত ঢাকোনখন মোকলাই চালোঁ যে খুব ধুনীয়া চেণ্ট এটা ওলাইছে আৰু খুব ধুনীয়াকৈ সিজি গৈছে। কলপচলা আৰু মচুৰ দালিখিনি খুব ধুনীয়াকৈ মিলি গৈছে, একদম ধৰিবই নোৱাৰি কলপচলা দিয়া বুলি। খুব ধুনীয়া চেণ্ট এটা ওলাইছে, কালাৰটো খুব ধুনীয়া হৈছে। আশা কৰিছোঁ মোৰ এই কলপচলা তৰকাৰীটো আপোনালোকে চাই ভাল পালে।